নমস্কাৰ বন্ধু বান্ধৱসকল পাৱাৰ গীতত আপোনালোকৰ পষ্ট ওলাইছে ডিপ্ল'মাৰ কাৰণে আৰু বি টেকৰ কাৰণে কিন্তু বি টেকখিনিৰ কাৰণে আজি আমি ইমান কথা নাপাতো বি টেকৰ ইলেক্ট্ৰিকেল আৰু চিভিল ইঞ্জিনিয়াৰ ওলাইছে আৰু লগতে ডিপ্ল'মাসকলৰ কাৰণেও দুখিনি ওলাইছে এটা ইলেক্ট্ৰিকেল আৰু চিভিল কিন্তু এইটো আপোনালোকৰ কণ্ট্ৰেকচুৱেল বেচিছৰ এটা চাকৰি হয় সম্পূৰ্ণ চৌবিছ মাহৰ কাৰণে আৰু লগতে ইয়াত আপোনালোকৰ কি কি লাগিব চাওক মই গোটেইখিনি ডিটেইলছ কৈ দিছোঁ প্ৰথম প্ৰথম কথা হৈ গ'ল যে আপোনালোকৰ কোৱালিফিকেশ্যন ইয়াত লাগিব ইলেক্ট্ৰিকেলৰ কাৰণে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ আৰু লগতে পাৱাৰ ছিষ্টেম ইঞ্জিনিয়াৰিং যদি আপোনালোকৰ আছে তেতিয়াহ'লে সেইটো আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব ঠিক আছে লগতে এক বছৰ যদি কোৱালিফিকেশ্যন আছে প'ষ্ট কোৱালিফিকেশ্যন কিবা মানে এক্সপিৰিয়েঞ্চ তেতিয়াহ'লে খুব ভাল কথা চিভিল ইঞ্জিনিয়াৰ কাৰণে চিভি ইঞ্জিনিয়াৰ লাগিব কিন্তু আৰু এটা কথা ইয়াত উল্লেখ কৰিছে যে ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ মিনিমাম লাগিব আপোনালোকৰ ডিপ্ল'মাত ইলেট্ৰিকেল ডিপ্ল'মা হওক লাগিলে চিভিল ডিপ্ল'মা হওক তাৰপিছত আহি গ'ল আপোনালোকৰ একজাম এতিয়া একজামটো আপোনালোকৰ হ'ব ছেভেন্টি ফাইভ মাৰ্কছৰ ঠিক আছে ছেভেন্টি ফাইভ মাৰ্কছৰ ভিতৰত ফিফটি মাৰ্ক্স আহিব আপোনালোকৰ নিজৰ ব্ৰাঞ্চৰ আৰু টুৱেণ্টি ফাইভ মাৰ্কছ আহিব আপোনালোকৰ মেটছেছ ৰিজনিং এইবিলাকৰ ওপৰত আৰু ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাই আৰু অকল ৰিটাৰ্ণৰ ওপৰতেই বেছ কৰি আপোনালোকৰ চাকৰিটো হ'ব ঠিক আছে আৰু একজাম হ'ব দুটা চেণ্টাৰত এটা হৈ গ'ল ইটানগৰ আৰু এটা হৈ গ'ল গুৱাহাটী দুটা চেণ্টাৰতে একজাম হ'ব আৰু এপ্লাই কৰিবৰ কাৰণে মাত্ৰ কেইখনমান ষ্টেটহে দিয়া হৈছে যিখিনি আমাৰ নৰ্থ ইষ্টেট ছেভেন ষ্টেট বুলি কোৱা হয় অৰুণাচল অসম মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ত্ৰিপুৰা অকল এইখিনিহ ইয়াত এপ্লাই কৰিব পাৰিব বাকীখিনি ষ্টেটৰ মানুহে ইয়াত এপ্লাই কৰিব নোৱাৰে ঠিক আছে আৰু ইয়াতে এপ্লিকেশ্যন ফিজ এটাও ল'ব এপ্লিকেশ্যন ফিজটো ইলেক্ট্ৰিকেল আৰু চিভিল যি ডিপ্ল'মা সিহঁতৰ কাৰণে তিনিশ টকা ফিজ লোৱা হৈছে এছ চি এছ টি কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ ফিজ নাই বাকী অনলাইন এপ্লাই কৰিবৰ কাৰণে যিখিনি আপোনালোকৰ লাগিব পোৱা ফিফটি কে বি থাৰ্টি কে বি গোটেইখিনি ইয়াত দিয়া আছে ৱাই ফিফটি কে বি আপোনালোকৰ কালাৰ ফটোগ্ৰাফ হ'ব লাগিব চিগনেচাৰটো থাৰ্টি কে বি হ'ব লাগিব আৰু বাকী যিমানখিনি ডকুমেণ্টছ আপলোড কৰিব আপোনালোকৰ এক্সপেৰিয়েঞ্চৰ পৰা আদি কৰি ডিপ্ল'মা যিখিনি আছে যে এই গোটেইখিনি এক এম বিৰ ভিতৰত হ'ব লাগিব ঠিক আছে আৰু গোটেইখিনি ইয়াত এপ্লাই কৰিব পাৰিব এপ্লাই কৰা যিটো ডেট হয় মই ডেটটো আপোনালোকক দেখাই দিছোঁ ডেটটো হৈ গ'ল আপোনালোকৰ এঘাৰ তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল এক জুনৰলৈকে মানে আৰু বেছিদিন নাই এক জুনলৈকে আপোনালোকে এপ্লাই কৰি ল'ব তাৰপিছত ফিজ পাতি দি কেনে আৰু আপোনালোকৰ যিটো দৰমহা দৰমহাটো মই আপোনালোকক জনাই দিছোঁ যে দৰমহাটো অলম'ষ্ট আপোনালোকে কিমান পাব তেইছ হাজাৰ টকা আপোনালোকৰ বেছিক পে' হয় মই আপোনালোকক দেখাই দিছোঁ তেইছ হাজাৰ টকা আপোনালোকৰ বেছিক পে' হয় এইটো চাওক আপোনালোকে তেইছ হাজাৰ টকা বেছিক পে' আৰু তেইছ হাজাৰ টকাৰ পৰা এক লাখ পাঁচ হাজাৰ টকালৈকে থ্ৰী পাৰ্চেণ্ট ইনক্ৰিমেণ্টটোত আপোনালোকক দিয়া হ'ব মানে তেইছ হাজাৰ টকা যদি বেছিক পে' হয় অলম'ষ্ট আপোনালোকৰ ফিফটি থাউজেণ্ড ওচৰা ওচৰি আপোনালোকৰ নেট পে' হ'ব মানে আপোনালোকৰ কাটি কুটি ফিফটি থাউজেণ্ডৰ ওচৰাচৰি আপোনালোকে চেলেৰি পাব ত' সেই যিসকল কেণ্ডিডেটে ভাবিছে এপ্লাই কৰিম আৰু ভালদৰে পঢ়িম বুলি সেইসকলে ভালদৰে পঢ়ি মেলি দিয়ক চিভিলৰ প'ষ্টটো বহুতেই কম ওলায় গতিকে এইবাৰ ওলাইছে পাৱাৰ গ্ৰেডত বহুত ভাল কথা এপ্লাই কৰক ভালদৰে চাকৰিটো লওক আৰু ফিফটি থাউজেণ্ডো ওচৰ আছে আপোনালোকে দৰমহাটো লওক ঠিক আছে ত' আজিলৈ মানেই ধন্যবাদ